ভুয়া বিএড ডিগ্রী লৈ রাজ্যৰ শিক্ষা অনুষ্ঠানত পাঠদান একাংশ শিক্ষকৰ ভুয়া বিএড ডিগ্রী লোৱা একাংশ শিক্ষকৰ বিৰুদ্ধে তদন্ত সিআইডিৰ বুধবাৰে নগাঁৱত বাহৰ পাতি সিআইডিৰ এটা দলে তদন্ত কৰে নগাঁৱৰ একাংশ শিক্ষকৰ বিৰুদ্ধে আছে বহিৰাজ্যৰ পৰা বিএড ডিগ্ৰী ক্ৰয় কৰাৰ অভিযোগ বিহাৰৰ মগধ বিশ্ববিদ্যালয় হাৰিয়ানাৰ কুৰুক্ষেত্ৰ বিশ্ববিদ্যালয় পৰা ধনৰ বিনিময়ত ক্ৰয় কৰে বিএডৰ প্ৰমাণ পত্ৰ ভুৱা বিএড ডিগ্ৰী লৈ সিআইডিৰ অভিযান সম্পৰ্কে নগাঁৱৰ আইএছৰ মন্তব্য আচক তাৰমানে কথাটো হৈছে কি যে আমাৰ নগাঁও জিলাৰ পৰা ভুৱা বি এড ডিগ্ৰী থাকি বুলি আমাৰ কমপ্লেইন এটা ওপৰলৈ গৈছিলে আৰু তেওঁলোকে তাৰ আধাৰতে আহি পেলাই আমাৰ নগাঁও ডিষ্ট্ৰিক্টলৈ আহিছিলে আৰু তেওঁলোকে তেওঁ ভুৱা ডিগ্ৰী থাকি চাৰ্টিফিকেট কিমান আছে আমাৰ পৰা বিচাৰিছিলে যদিও যিহেতু আমাৰ অফিচত নাথাকে আৰু গতিকে আমি স্কুলবিলাকলৈ আমাক চিঠি দিছিলোঁ আৰু উইদিন টু ডেইজৰ ভিতৰত তেওঁলোকক আমি জমা দিবলৈ দিছিলোঁ আৰু জমা দিওঁতে তেওঁলোকে আমি দেখা পালোঁ এতিয়ালৈকে প্ৰায়বিলাক হেডমাষ্টাৰ এণ্ড প্ৰিন্সিপাল আমাক জনালে যে 71 নম্বৰ স্কুলছে কৈছে তেওঁলোকৰ মানে বাহিৰ ইউনিভাৰ্চিটি কৰা মানুহ নাই তাৰপিছতে আদাৰ মানে তেওঁলোকে বিচাৰিছিলে বিশেষকৈ মগধ আৰু কুৰুক্ষেত্ৰ ইউনিভাৰ্চিটি কিন্তু তাতে এতিয়া আদাৰ ইউনিভাৰ্চিটিত 21 আমি পাইছোঁ আৰু মগধ ইউনিভাৰ্চিটিৰ পক্ষে কুৰুক্ষেত্ৰ ইউনিভাৰ্চিটি খালি আমি এখন পাইছোঁ মগধৰ পৰা নাই পোৱা কুৰুক্ষেত্ৰ ইউনিভাৰ্চিটিৰ পৰা আমি এখন পালোঁ আৰু ইতিমধ্যে হয় তেওঁলোকক আমি এইখিনি ছাবমিট কৰিম বিষয়টো লৈ চৌদিশে চৰ্চা চলি থকাৰ সময়তে মুখ্যমন্ত্ৰী সিআইডি গোচৰলৈ তদন্ত কৰিবলৈ নিৰ্দেশ দিছিল এই নিৰ্দেশৰ ভিত্তিত সিআইডিয়ে টেটৰ শিক্ষকৰ বি এড ডিগ্ৰী সন্দৰ্ভত শিক্ষা বিভাগৰ পৰা বিচাৰিছিল সকলো তথ্য শিক্ষা বিভাগে এক জাননীযোগে প্ৰতিখন জিলাৰ পৰা তথ্য বিচাৰি দিছিল জাননী নগাঁও জিলা সংমণ্ডলৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক মৃদুল নাথৰ তথ্যৰ ভিত্তিত নগাঁও জিলাৰ 3,694 শিক্ষক শিক্ষয়িত্ৰী আছে বিহাৰৰ মগধ বিশ্ববিদ্যালয়ৰ পৰা এখনো বি এডৰ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰাৰ তথ্য নাই যদিও হাৰিয়ানাৰ কুৰুক্ষেত্ৰ বিশ্ববিদ্যালয়ৰ এখন প্ৰমাণ পত্ৰ লাভ কৰে লগতে বহিৰাজ্যৰ পৰা 21 প্ৰমাণ পত্ৰ পোৱাৰ তথ্য লাভ কৰে জিলা শিক্ষা বিভাগে নগাঁৱৰ পৰা ব্যুৰো ৰিপৰ্ট অসম নৰ্থ ইষ্ট নিউজ লাইভ খবৰৰ আঁৰৰ খবৰ ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ ৰাজনীতিৰ পৰা সমাজনীতিলৈ খেল জগতৰ পৰা কৃষি খণ্ডলৈ ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7